8 বছৰ বয়সৰ জিম বয়। নিয়মিত শাৰীৰিক কাৰ্যকলাপ আপোনাৰ স্বাস্থ্যৰ বাবে কৰিব পৰা অন্যতম গুৰুত্বপূৰ্ণ কাম। শাৰীৰিকভাৱে সক্ৰিয় হৈ থাকিলে আপোনাৰ মগজুৰ স্বাস্থ্য উন্নত হ'ব পাৰে, ওজন নিয়ন্ত্ৰণ কৰাত সহায় কৰিব পাৰে, ৰোগৰ সম্ভাৱনা হ্ৰাস কৰিব পাৰে, হাড় আৰু পেশী শক্তিশালী কৰিব পাৰে, দৈনন্দিন কাম কাজ কৰাৰ ক্ষমতাও বৃদ্ধি কৰিব পাৰে। কাৰ্বি আংলং জিলাৰ 8 বছৰীয়া বয়সৰ জিম বয়ৰ কথা। আজিৰ তাৰিখত বহু শিশুৱে অনলাইন গেম, ইণ্টাৰনেটত কাৰ্টুন চোৱা আৰু চিনেমা চোৱাতহে সময় পাৰ কৰায়। কিন্তু কাৰ্বি আংলং জিলাৰ এজন 8 বছৰীয়া ল'ৰাৰ ফিটনেছ আৰু পেশীবহুল দেখিলে তপত মানিব লগা। ফিটনেছ পেশীবল শৰীৰৰ বাবে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে আংলং চৰ। আংলং চৰ বাইচেপ আৰু পেটত ছটাকৈ পেক আছে। কাৰ্বি আংলং জিলাৰ 26 নং দুৱাৰবাগুৰি MAC সমষ্টিৰ অন্তৰ্গত বাবুৰাম সিঙাৰ গাঁৱৰ গুলচন টিছৰ সন্তান আংলং চৌ টিছৌ। আংলঙে ফিটনেছৰ ওপৰত ইউটিউব আৰু ফেচবুকত পৰা চাইটি অনুপ্ৰাণিত হৈছিল। জিমলৈ ৱৰ্কআউট কৰিবলৈ নোযোৱাকৈ স্বপ্ৰশিক্ষিত ব্যক্তি আৰু ব্যায়ামত লিপ্ত হৈ ভাল পায়। ডেইথৰ হলটেক এংকৰ ইংৰাজী স্কুলত দ্বিতীয় শ্ৰেণী পঢ়ি আছে আংলং চৌ। বলিউডৰ অভিনেতা ছলমান খানৰ ডাইহাৰ্ট ফেন। তেওঁ ফুটবল খেলি ভাল পায় আৰু সেনা বিষয়া হ'ব বিচাৰে। মনোজ সিং, লোকেলিটি, অসম।